Hello guys, আজি পুনৰ এটি ভিডিঅ লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছো হে আজি মহা সপ্তমীৰ এটা সৰু সাই ব্লগ কৰিম বুলি ভাবিছো আশা কৰো আপোনালোকে চাই ভাল পাব ব্লগটো আৰু এতিয়া ৰাতিপুৱা প্ৰায় 9:30 বাজিছে আৰু মই ৰাতিপুৱা উঠি ৰেডি হৈ মেলি ললো গা পা ধুই নিজৰ কাম বনখিনি কৰি আৰু আজি মই পিন্ধিছো এই কুৰ্তিটো হোৱাইট লেগিংছৰ লগত পেয়াৰ কৰি পিন্ধিছো তো এতিয়া প্রথমতে ঘরতে সাকি জ্বলাই পেলাই তারপর যাম বারবারী পূজা মণ্ডপলে তাত গৈ পেলাই পুষ্পাঞ্জলি যদি দিবলে সুবিধা হয় তেন্তে দিম আর বর্তমান লকে হেয়াই প্ল্যান আছে আহক তেন্তে আজি ভিডিওটো আরম্ভ করো মই ৰাতিপুৱা আহি সকলোখিনি সাফা করে গৈছো আর এতিয়া বাকি থকাখিনি প্রথমতে সাফা করে লম তারপর ধূপ সাকিখিনি জ্বলাই লম এতিয়া মই ওলাই আহিলোঁ আৰু এয়া বাৰবাৰী মন্দিৰ অভিমুখে গৈ আছোঁ এয়া চাকি ফুল আৰু ধূপখিনি মন্দিৰৰ ভিতৰলৈকে মই গৈ আছোঁ
প্ৰথমতে গৈ ধূপচাকিখিনি জ্বলাই লওঁ আৰু এইফালে ধূপচাকি জ্বলাব পৰা ব্যৱস্থা কৰি দিছে আগতে জ্বলাই লওঁ আৰু এতিয়া আহিছো ইফালে ইফালে পুষ্পাঞ্জলি চলি আছে মই প্ৰথমতে পুষ্পাঞ্জলিটো দি লওঁ আৰু এয়া পুষ্পাঞ্জলি দিয়াৰ পিছত আপোনালোকক দেখুৱাই দিছো গোটেইখিনি এতিয়া ইয়াৰ পৰা বাৰোৱাৰী মন্দিৰৰ পৰা ওলালোঁ এতিয়া ওলাই পেলাই আৰু বেলেগ এটা মন্দিৰলৈ গৈ আছোঁ আচলতে আজি মঙলবাৰ সেইবাবে হনুমান মন্দিৰ তালৈ যাওঁ বুলি ভাবিছোঁ ইয়াতে উজান বজাৰতে আছে সেইকাৰণে নাজানো এতিয়া খোলা আছেনে নাই গৈ চাওঁচোন যদি খোলা পাওঁ পূজা কৰি আহিম মনত ভাবি আহিছিলোঁ সেইবাবে কৰি যাওঁ আজি ব'লক তেন্তে এতিয়া হনুমান মন্দিৰলৈ এতিয়া ওলালোঁ মন্দিৰৰ পৰা আৰু ঘৰলৈ গৈ আছোঁ যি যি ভাবি আহিছিলোঁ হ'ল আজি সম্পূৰ্ণ সেইবাবে ভাল লাগিছে মনটো আৰু আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু আগলৈ এনেকুৱা ভিডিঅ' চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিবলৈ একদম নাপাহৰিব আৰু পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে বহুত সোনকালে এতিয়ালৈ তেন্তে ভিডিঅ'টো সামৰিছোঁ বৰ ৰ'দ দিছে নোৱাৰিছোঁ আৰু ইমানতে সামৰিছোঁ